জোরহাটৰ পুলিপুৰৰ বৰহোজ গাঁৱত আৰক্ষীক আক্ৰমণ কৰিছে এটা দুৰ্বৃত্তৰ দলে। ঘটনাৰ লগত জড়িত এজনক ইতিমধ্যে আটক কৰা হৈছে। বৰহোজ গাঁৱৰ ৰাজীৱ দাসক আটক কৰিছে আৰক্ষীয়ে। ঘটনাস্থলৰ পৰা পলায়ন কৰিছে আন কেইবাটাও অপৰাধীয়ে। নিশা বৰহোজ গাঁৱত নিৰ্মাণ কৰি থকা প্ৰধানমন্ত্ৰী আদৰ্শ গ্ৰাম্য যোজনাৰ কমিউনিটি হলৰ সমীপতে কোনো লোকে হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰা বুলি পুলিপুৰ আৰক্ষীক খবৰ দিছিল কোনো অজ্ঞাত লোকে। ঘটনাস্থলীত পুলিপুৰ আৰক্ষী উপস্থিত হয় যদিও সেই স্থানত কোনো লোকক প্ৰত্যক্ষ নকৰাৰ বাবে আৰক্ষীৰ বাহনখন কিছু আগুৱাই খন্তেক সময় ৰয় আৰু সেইটোৱে যেন দুখ হ'ল মহিলা আৰক্ষীৰ বিষয়া আৰু লগত যোৱা দুজন কনিষ্টবলৰ বাবে। হাতে হাতে দা কুঠাৰ লৈ আৰক্ষীৰ বাহন আগুৰি ধৰে গাঁওখনৰ একাংশ যুৱকে। প্ৰাণে মৰাৰ চেষ্টা কৰে আৰক্ষী লোককেইজনক, কিন্তু কোনোমতে প্ৰাণ ৰক্ষা কৰি সেই স্থানৰ পৰা পলায়ন কৰে আৰক্ষীৰ দলটো। ঘটনাস্থলীত ঘটনাৰ বিষয়ে শীৰ্ষ আৰক্ষীক অৱগত কৰাত ঘটনাস্থলীলৈ ৰাওনা হয় ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া কিৰণ গগৈ আৰু কেইবাজনো আৰক্ষীৰ লগতে চি আৰ পি এফৰ দল। কিন্তু ইমানতে ক্ষান্ত নহয়, পুনৰ আৰক্ষীক আক্ৰমণ কৰে একাংশ লোকে। ঘটনাত আঘাতপ্ৰাপ্ত হৈছে উপ পৰিদৰ্শক সোণাৰাম গগৈ, লগতে কনিষ্টবল ৰাজু মিল, উত্তম শইকীয়া, প্ৰাঞ্জল কোঁৱৰ, হেমন্ত সোণোৱাল। বুলি আছে বাইদেউ বৰহোজত কিবা কাজিয়া হওঁতে বুলি গম পাই গৈছিলে যাওঁতে বৰহোজ গাঁৱৰ পাপুদাস, তাৰপিছত এইটো অকণ্টি ৰাজীৱ দাস, এই গাড়ীখন আমাৰ দেখি এতিয়া এই ৰাতিখন থানালৈ কেলে ইয়ে বৰহোজ গাঁৱলৈ কেলে আহিছোঁ বুলি কৈ গাড়ীখনত আমাৰ পুলিচৰ কৰ্মচাৰীক মানে বেয়া ব্যৱহাৰ কৰি মদৰ বটল আৰু কোঠাৰেদি গাড়ী গ্লাছ ভাঙে। গাড়ী ভঙাৰ পিছত আমাক যেতিয়া খবৰ দিয়ে, আমি গোটেই চি আৰ পি এফ দল আৰু আমাৰ অচি মহোদয় আৰু চি এছ আৰ পাৰ্টিলৈ আমি তালৈ যাওঁতে তেওঁলোকে আমাক শিলগুটি, তাৰপিছত যাঠি জুংলৈ প্ৰহাৰ কৰাত মই ইয়াত অলপ জখম পাওঁ। জখম পাইছে আৰু চাৰি পাঁচজনমান জখম পাইছে। আমাৰ সহকৰ্মী এজন ৰাজু মিলি, তেওঁ মূৰত আঘাত পাইছে। হেমন্ত সোণোৱাল, তেওঁ অলপ জখম পাইছে। মানুহ এতিয়া বৰ্তমান এজন কাৰেক্ট কৰা হ'ল, বাকীকেইজন পলালে। মই এটা হৈছোঁ ফটো অসম এছিষ্টেণ্ট ছেক্ৰেটৰী, গতিকে মই অকণমান ড্ৰিংকছ কৰি আছিলোঁ। তেওঁবিলাকৰ বৰহোজ গাঁও পানী চুকা বৰহোজ গাঁও কোনোবা প্ৰফেচনেল গুণ্ডা আছিলে, তেওঁলোকে প্ৰয়ত্ন কৰিব নোৱাৰিলে। কিন্তু মই নিচাজাতীয় হৈ থকা অৱস্থাত মোকে ধৰিলোঁ। তোৰ নামটো কি? মোৰ নাম ৰাজীৱ দাস। এই ৰাজীৱ দাস বোলা এজন এতিয়া যিজন কাৰেক্ট কৰি আছোঁ, তেখেতে জেওৰা খুটিলে মাৰ মাৰি দিছিলে, মই হাতখন এনেকৈ পাতি দিলোঁ, তেখেতৰ গাত ধৰিলোঁ, গাত ধৰি মোক পলাবলৈ বিচাৰোঁতে মোৰ চোলাত ধৰি গোটেই বুটাম চুটাম ছিঙি পেলালে। আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰে ইয়াত যে বুটাম চুটাম এই হাত ফুলি আছে, এতিয়াও জেওৰা খুটিতে মাৰ মাৰি দিছিলে। মই তেখেতক হাত থাপ মাৰি ধৰিলোঁ, কোনো কাৰণ নাই, কাৰণ তেখেতৰ গাত দুখ যে তেখেতে পলাবলৈ চেষ্টা কৰিলে। আমি ওচৰলৈ যাওঁতে তেখেতে জেওৰা খুটিলৈ আগবাঢ়ি আহিছিলে, তেখেতে মাৰ মাৰি দিছিলে, মই হাতখন পাতি দিলোঁ, এই হাত এতিয়া ফুলি আছে, আমি মেডিকেল চেকআপ কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।